দোকান এটা আছে ইয়াতে কি কয়টো মায়া চিকেন মোমো খাইছে চিকেন মোমো হেল্ল' এভৰিৱান সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আৰু এয়া এতিয়া মাগুৰ মাছ বনাবলৈ লৈছোঁ আৰু মাছখিনি মই ভালদৰে ধুই নিমখ হালধি সানি এতিয়া ফ্ৰাই কৰি ল'লোঁ একেবাৰে সহজ পদ্ধতিতে বনাম আজি আৰু তাৰ কাৰণে মই আলু এনেদৰে কাটি লৈছোঁ দীঘল দীঘলকৈ বিলাহী লৈছোঁ এটা কাটি আৰু শুকান জলকীয়া লৈছোঁ এটা মাছ ভাজোতে ৰৈ যোৱা এই তেলখিনিতে বনাম আৰু নতুনকৈ আকৌ তেল নিদিওঁ আৰু এয়া অকণমান পাঁচফোৰণ দি দিছোঁ আৰু লগতে দি দিছোঁ এটা শুকান জলকীয়া ভালদৰে ফুটি আহিবলৈ দিছোঁ আৰু তাতে এতিয়া দি দিছোঁ আলুখিনি আৰু এয়া হৈছে থেতালি লোৱা আদা নহৰু লগতে মই দি দিছোঁ এয়া দিছোঁ সোৱাদ অনুসৰি হালধি আৰু নিমখ আলুখিনি অলপ ভাজ খোৱাৰ লগে লগে ইয়াতে দি দিছোঁ এতিয়া বিলাহীখিনি অকণমান ভাজ খোৱাৰ পাছতে ইয়াত দি দিছোঁ জিৰা গুড়ি অকণমান ধনিয়া গুড়ি অকণমান জালুকৰ গুড়ি আৰু অকণমান ৰেড চিলি পাউডাৰ গোটেইখিনি ভালদৰে লৰাই দিছোঁ এতিয়া আৰু মছলাখিনি ভালদৰে ভাজ খাবলৈ দিম এয়া অকণমান ভাজ খোৱাৰ পাছতে ইয়াতে দি দিছোঁ এতিয়া গৰম পানী আৰু পানী নিজৰ আন্দাজমতে দিলেই হ'ল আৰু গৰম পানী যিহেতু দিছোঁ সেইকাৰণে মই লগে লগেই দি দিছোঁ ফ্ৰাই কৰি ৰখা মাছখিনি আৰু মাগুৰ মাছ বনালে পানী দিয়াৰ পাছত ভালদৰে উতলিবলৈ দিব লাগে আৰু যিমানেই উতলে সিমানেই মাগুৰ মাছৰ সোৱাদটো বেছি হয় বিশেষকৈ মাগুৰ মাছৰ জোল সৰু ল'ৰা ছোৱালীক খুৱাব লাগে যথেষ্ট স্বাস্থ্যকৰ হয় এই ৰেচিপিটো আৰু একেবাৰে শেষত মই ধনিয়া পাত অলপ কাটি দিছোঁ আৰু মাগুৰ মাছৰ জোল আমাৰ ৰেডি হৈ গ'ল আজিৰ আইটেমটো দেখাই দিছোঁ বিটৰ চালাড এয়া কোমোৰা আলু ভাজি ৰহৰ দাইল আৰু এইফালে আছে মাগুৰ মাছৰ জোল এয়া হেল্ল' এভৰিৱান এতিয়া ওলাইছোঁ শিৱসাগৰ গ্ৰন্থমেলালৈ শিৱসাগৰত গ্ৰন্থমেলা হৈ আছে আৰু তালৈকে যাওঁ এতিয়া হৈছে গধূলি আৰু মই আৰু জিয়া আৰু এওঁ যাব ধুনু নাযায় আজি আৰু ব'লকচোন তাত যদি দেখাব পাৰোঁ আপোনালোকক গ্ৰন্থমেলাখন এতিয়া গৈ আৰু এয়া গ্ৰন্থমেলা পালোহি আৰু ব'লক ভিতৰলৈ যাওঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ কি কিনিছা কিবা কিনিবা নেকি কি কিনিবা
জিয়াই এবাৰ খুব কিতাপ চাইছে আৰু তাই ইণ্টাৰেষ্টটো দেখি খুব ভাল লাগিছে আৰু এক্সাম যিহেতু শেষ হ'ল তাই এক্সামৰ শেষৰ দিনাই পাইছে বুক ফেয়াৰলৈ যাবলৈ বিৰাট ফূৰ্তি সেইকাৰণে দোকান এটা আছে ইয়াতে কি কয়তো মায়া চিকেন মমো খাইছে চিকেন মমো ইয়া চাহৰ ষ্টল ইয়া পাপা ষ্টলছ আছে বুকৰ বুক ফেয়াৰৰ পৰা আমি ওলাই আহিছোঁ আৰু ঘৰত গৈ আপোনালোকক লগ পাই আছোঁ আৰু বুক ফেয়াৰৰ পৰা আহি পালোহি এতিয়া 8টা মানে বাজিলে ভাত পানী বনাব হ'ল আৰু তাৰ আগতে আপোনালোকক মই দেখুৱাই লওঁ বুক ফেয়াৰৰ পৰা কি কিনিলোঁ দুখনমান কিতাপ কিনিলোঁ আৰু এইখন হৈছে ৰবীন শৰ্মাৰ কিতাপ ডেইলি ইনস্পিৰেশ্যন এইখন মোৰ কাৰণে কিনিছোঁ ৰবীন শৰ্মাৰ কিতাপ পঢ়ি ভাল লাগে মোৰ সেইকাৰণে চাওঁচোন এইখন কেনেকুৱা লাগে আৰু এইখন হৈছে জনপ্ৰিয় অসমীয়া জনপ্ৰিয় গীত আৰু জিয়াক কাইলে মিউজিক স্কুলত এডমিশন দিম বুলি ভাবি সেইকাৰণে এখন লৈ ললো কিনি আৰু এখন হৈছে ৰবীন শৰ্মাৰ এখন অসমীয়াত লিখা আছে আৰু এখন হাজবেণ্ডে লৈছে তেওঁ পঢ়িবৰ কাৰণে ফেৰাৰী বিক্ৰী কৰি দিয়া সন্যাসীজন দা মংক হু সোল্ড হিজ ফেৰাৰী এখন অসমীয়া অনুবাদ এখন হাজবেণ্ডে লৈছে পঢ়িবৰ কাৰণে আৰু এখন আনিছো ধুনুৰ কাৰণে এইখন হৈছে 500 ফ্যাক্টস হিউম্যান বডি আৰু এখন হৈছে ৰচনাৰ কিতাপ ৰচনা প্ৰবাহ হি যেহেতু এতিয়া 9লৈ পাব এই বছৰ সেইকাৰণে এইবিলাক দৰকাৰ হয় তাৰ কাৰণে লৈছো এখন ৰচনা প্ৰবাহ আৰু জিয়াই কি ললা দেখুৱাই দি মই আৰু জিয়াই দেখাইছে এয়া ষ্টিকাৰ প্ৰথমত বাৰ্বি ষ্টিকাৰ এতিয়া মৰেল ষ্টৰিজ এতিয়াই মৰেল ষ্টৰিজ আৰু মৰেল ষ্টৰিজখন আনি তাই লগে লগে পঢ়া আৰম্ভ কৰি দিলে লগে লগে ষ্টৰি কেটা আছে ষ্টৰি হা কেটা ষ্টৰি আছে ৰবা কেটা পঢ়িলা তুমি মই তিনটা পঢ়িলে আৰু গোটেই তিনটা মৰেল কিটা মোক সুধিলে পঢ়ি এখন তাই আনিছে মৰেল ষ্টৰিজ আৰু কি আনিছে এখন সুইমিং বুক আৰু এখন ডৰেমন কালাৰিং বুক আৰু এখন কালাৰিং বুক আৰু লগতে ললো এইকেইটা কি গম পাইছেনে বাৰু এইকেইটা হৈছে আচাৰ আৰু বুক ফেয়াৰলৈ গলে এনেদৰে আচাৰ লৈ অহা হয় এইটো হৈছে সৰিয়হ আৰু জলকীয়াৰ এইটো হৈছে তেতেলী মিঠা আচাৰ আৰু এইটো হৈছে বগৰী এই তিনটা আচাৰ দেখি ভাল লাগিছে আৰু পেকেট কিটা আৰু ইয়াই হৈছে বুক ফেয়াৰৰ পৰা আনিলো এতিয়া কাপোৰ কানি চেঞ্জ কৰি লওঁ আৰু ভাত বনাবলৈ আছে আৰু আজিৰ ভিডিঅটো ইমানতে সামৰিছো চাই কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু যদি ভাল পালে তেতিয়াহলে লাইক আৰু শ্বেয়াৰ কৰিব লগতে নতুন ভিউৱাৰসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ আহিছো পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅৰ সৈতে বাই বাই